Welcome everyone. আজি আমি 2021 চনৰ লোৱাৰ প্ৰাইমেৰীৰ যিখন টেটৰ কুৱেশ্যন পেপাৰ আছিল তাৰ মেথছ আৰু ইভিএছ পাৰ্টটো সলভ কৰিব ওলাইছোঁ। জুলাই মাহত যেহেতু 22,000 পোষ্টৰ 10,000 পোষ্ট টিচাৰৰ বাবে থাকিব আৰু কৈ আছে যেহেতু যে নতুনকৈ এটা টেষ্ট পতা হ'ব টিচাৰ ৰিক্ৰুটমেণ্টৰ কাৰণে, গতিকে আমি যিকেইখন টেটৰ কুৱেশ্যন পেপাৰ আছিল পুৰণা সেইকেইখন যদি জানি থৈ দিওঁ আমাৰ নিজৰ বহুত সুবিধা হ'ব। কুৱেশ্যন নম্বৰ 31ৰ পৰা আৰম্ভ হৈছিলে। আমি ব্ৰেকেটৰ ভিতৰত থকাখিনি কাম আগে কৰিব লাগে। 9ক 3ৰে হৰণ কৰিলে কিমান পায়? 3 পায়। আকৌ 27ক 3 দি হৰণ কৰিব দিছে, কিমান হ'ব? 27ক 3 দি হৰণ কৰিলে শুদ্ধ উত্তৰ আমাৰ 9 ওলাব। তো অপশ্যন কোনটো শুদ্ধ? অপশ্যন চিটো শুদ্ধ হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 32। 9 আৰু 15ৰ লঘিষ্ঠ সাধাৰণ গুণিতক মানে LCM বা লসাগু বুলি কোৱা হয় শ্বৰ্টকাটত। তো আমি LCM উলিয়াব লাগে 9 আৰু 15। তো দুইটাকে এনেকৈ কৰিব পাৰি, দীঘল প্ৰচেছ আৰু কৰি চাওঁ। 3 দি 9ক 3 বাৰ যায়, 15ক 5 বাৰ যায় আৰু নাযায়, গতিকে এই 3 আৰু 5 পূৰণ কৰি দিলে কিমান পায় সেইটো উত্তৰ হ'ব। 3 3 9, 9 5 45, শুদ্ধ উত্তৰ হ'ব আমাৰ অপশ্যন এ। কুৱেশ্যন নম্বৰ 33। 33ত কি কৈছে? 999 আৰু 3000ৰ মাজত কিমানটা সংখ্যা আছে সুধিছে। একেবাৰে সহজেই হ'ব। 999ৰ পিছত কিমান পায়? 1000 পায়। 1000ৰ পিছত আমি 2000 পাম আৰু 2000ৰ পিছত আমি 3000 পাম, তাৰমানে মাজত ইয়াত 1000 পাম, আকৌ তাত আমাৰ 1000 হ'ব। টোটেল কিমান হ'ব উত্তৰটো? 2000টা হৈ যাব। শুদ্ধ উত্তৰ 2000, অপশ্যন বি, অপশ্যন চি। 34টো কি কৈছে চাওঁ। যদি এক্সৰ মান দিয়া হৈ আছে √(x - 1/xৰ মান লৈ, তো এই অংকটো কৰিবৰ বাবে আমি এইটো দিয়া থাকিলে x + 1/xৰ মান উলিয়াব জানিব লাগে আৰু x - 1/xৰ মান উলিয়াব জানিব লাগে। একেবাৰে সহজ হয়। প্লাছৰ উলিয়াব দিলে এইটোক দুগুণ কৰি দিলেই হয়, 9 দুগুণ 18, আৰু মাইনাছৰ উলিয়াব দিলে এই পিছৰটোক দুগুণ কৰি দিব লাগে, 4 দুগুণ 8 √5 হয়। তো এই অংকটোৰ বাবে আমাক এই তলৰ মানটো দৰকাৰ নাই আৰু এই মানটো উলিওৱাৰ বাবেও এটা সূত্ৰ আছে, সেই সূত্ৰটো ব্যৱহাৰ কৰি দিওঁ। √x - 1/√x যেতিয়া উলিয়াব দিব আমি বৰ্গমূল চিন এডাল দিম আৰু এইটো যিটো মান পাইছিলোঁ 18 পাইছিলোঁ, তাক তাৰ পৰা 2 এটা বিয়োগ কৰি দিলে উত্তৰ ওলাই যাব। √18 পৰা 2 গ'লে কিমান থাকিব? 16। তো 16ৰ বৰ্গমূল কিমান আমি সকলোৱে জানো? 4। তেতিয়াহ'লে শুদ্ধ উত্তৰ কি পালে? 4। অপশ্যন এটো শুদ্ধ উত্তৰ। 35ত কি আছে চাওঁ। তলত দিয়া কোন তিনিটা কোণেৰে এটা ত্ৰিভুজ আঁকিব নোৱাৰি? আমি জানো যে তিনিটা কোণ যোগ কৰিলে 180 ডিগ্ৰী পাব লাগে। সকলো ত্ৰিভুজত এইটো 180 ডিগ্ৰী পাবই। তো এইটোত 180 ডিগ্ৰী পায়, এইটোতো 180 ডিগ্ৰী পায় আৰু এইটোতো 180 ডিগ্ৰী পায়, কিন্তু এইটোত 180 ডিগ্ৰী নাপায়। যোগ কৰি চালে গম পাবা নিজেই। তো শুদ্ধ উত্তৰ হ'ব আমাৰ অপশ্যন এ। 36ত কি আছে চাওঁ। যুগ্ম মৌলিক সংখ্যাটো, মৌলিক সংখ্যা এটাই আছে যিটো যুগ্ম সংখ্যা এনেকুৱা এটাই আছে যিটো মৌলিক হয়, সেইটো হৈছে 2। যুগ্ম মৌলিক সংখ্যাটো কৈ দিলোঁ আমি 2 হ'ব। তাৰপিছত 37ত কি আছে? এটা বৰ্গৰ বাহু দি আছে, পৰিসীমা উলিয়াব দিছে। বৰ্গৰ পৰিসীমা উলিওৱা সূত্ৰ কি আছিলে? 4 পূৰণ বাহু আছিলে আৰু ইয়াতে বাহু কিমান দিয়া হৈছে? 4। বাহুটো আমাক দিয়া হৈ আছে হাফ। তো 4ৰ লগত কি পূৰণ কৰিব লাগিব? হাফ পূৰণ কৰিব লাগিব, কাটাকাটি হ'ব। 2 দি 4 কেইবাৰ যায়? দুবাৰ যায়। তো এনচাৰ হ'ব আমাৰ 2 চেণ্টিমিটাৰ। এইটো শুদ্ধ উত্তৰ। 38টো কি দিয়া হৈ আছে চাওঁ। 38ত 1.44ক ডিভাইড কৰিব দিছে 1.2 দি। আমি জানো যে 12 12 গুণ 144। তো 1.2 আৰু 1.2 পূৰণ কৰিলে কি পাব? 1.44 পাব। তো শুদ্ধ উত্তৰ কি হ'ব? 1.22 শুদ্ধ উত্তৰ হ'ব। অপশ্যন নম্বৰ এ শুদ্ধ। কুৱেশ্যন নম্বৰ 39। NME ICT কোনটো বৰ্ষত আৰম্ভ কৰা হৈছিল? এইটো আমি মনত ৰাখিবলগীয়া কথা। 2009 চনত হৈছিল। দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে কেইডাল সৰল ৰেখা আঁকিব পাৰি? দুটা বিন্দু, এটা বিন্দু এইটো, এটা বিন্দু এইটো। তো ইয়াৰ মাজেৰে আমি চিধাকৈ এচকেডাল টানিব পাৰিম। এডালেই পাৰিম, এডালেই হ'ব। বেকা বেকিকৈ আমি অসংখ্য ৰেখা টানিব পাৰোঁ এনেকুৱা, কিন্তু চিধাকৈ সৰল ৰেখা বুলি ক'লে চিধা হ'ব। তো আমি চিধাকৈ সৰল ৰেখা কেইডাল কাটিব পাৰোঁ? অনলি এডালহে টানিব পাৰোঁ। কুৱেশ্যন নম্বৰ 41। 12 আৰু 30ৰ সাধাৰণ উৎপাদক কিমান সুধিছে? আমি 12 আৰু 30ৰ সাধাৰণ উৎপাদক উলিয়াব জানো নাজানো? 12ৰ উৎপাদক কি আছিলে? 1 2 3 4 6 আৰু 12। তো উৎপাদক উলিয়াব জানানে? এইটো কেনেকৈ উলিয়াই? 1 পূৰণ 2 হয়, 2 পূৰণ 6 কৰিলেও পায় 12, 3 পূৰণ 4 কৰিলেও পায় 12। তো এইকেইটাই আমাৰ উৎপাদক। 1 2 3 4 6 2 এনেকৈ লিখিছোঁ মই। নেক্সট 30ৰ উৎপাদককেইটা উলিয়াই লওঁ কিমান হয় চাওঁ। 1ৰ পৰা আৰম্ভ কৰিম। 1টো হয়, 2 হয়, 3 হয়, 4 নহয়, 5 হয়, 6 হয়, 7 নহয়, 8 হয়, 8 নহয়, 9 নহয়, 10টো হয়। তো এইকেইটাই আছিলে, আৰু আছে নেকি? 15ও আছিলে। তো উৎপাদক বুলি ক'লে আমি কি বুলি কয়? 30ৰ উৎপাদক বুলি ক'লে এইখিনিয়ে পাম। তো একে যিকেইটা দেখিছোঁ সাধাৰণ উৎপাদক কোনটো হ'ব? 15টো আছে নেকি দুইটাতে? নাই। 2টো আছে দুইটাতে, 3টো আছে দুইটাতে,
তো অপশ্যনত 2ও নাই 3ও নাই, গতিকে দুইটা নহয়, কিন্তু 6টো দুইটাতে আছেও আৰু অপশ্যনতো আছে, গতিকে শুদ্ধ উত্তৰ আমাৰ অপশ্যন এ 6 হ'ব। কুৱেশ্যন নম্বৰ 43টো কি আছে, এটা বৰ্গৰ বাহু এ হ'লে কালি কিমান হ'ব সুধিছে। একেবাৰে সহজ, বৰ্গৰ কালি সূত্ৰ উলিওৱাটো কি আছিলে, বাহু স্কুৱেৰ। বাহু স্কুৱেৰ মানে এ স্কুৱেৰ। এতিয়া শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 44, দুটা সংখ্যা আছে, লসাগু দিয়া আছে, গসাগু দিয়া আছে, আৰু তাৰ এটা সংখ্যা কি দিয়া হৈছে, 23ৰ সংখ্যাটোৰ ধৰি ললোঁ সংখ্যাটো এক্স, তাৰ 1/3 উলিয়ালে আমাৰ 23 পায় বুলি কৈছে। তেতিয়াহ'লে এক্সৰ মান কিমান হ'ব, 3টো সিফালে যাব, 3 3 গুণ 9, 3 2 গুণ 6, 69। তাৰমানে এটা সংখ্যা 69 বুলি দিয়া হৈ আছে। সেইটো মনত ৰাখিব লাগিব, এটা সংখ্যা কিমান দিয়া হৈছে, 69 দিয়া হৈ আছে। আৰু আমি কি জানো, লসাগু পূৰণ গসাগু গ'লে সংখ্যা দুটাৰ পূৰণফল পায়। লসাগু কিমান দিয়া হৈ আছিলে, 276, আৰু গসাগু দিয়া হৈ আছিলে 3। সিটো চাইডে আমাৰ এটা সংখ্যা হৈছে 69 আৰু আনটো সংখ্যা নাজানো, এই বুলি ধৰি লৈছোঁ। তো চাইডটো চেঞ্জ কৰোঁ, এফালে এ থাকিল, ওপৰত 276 আৰু আমাৰ 3টো থাকিলে, 69টো সিটো চাইডে তলত যাব, 3দি 69ক কেইবা যায়, 23 বাৰ যায়। তো 23য়ে 276ক হৰণ কৰি চালেই হ'ল। হৰণ কৰি চাওঁ, 276 ডিভাইডেড বাই 23, এবাৰ যাব 23 হ'ব, নামি আহিব কিমান, 7ৰ পৰা 3 গ'লে 4, আৰু 6টো নামি আহিলে কেইবাৰ যাব, 23দি দুবাৰ যাব 46। তো এনচাৰটো কিমান হ'ল, 12। তাৰমানে আমাৰ শুদ্ধ উত্তৰ হ'ব 12। তো আনটো সংখ্যা কিমান পালোঁ, 12 পালোঁ। নেক্সট কুৱেশ্যনটোত কি সুধিছে, 45 নম্বৰ কুৱেশ্যন, তলৰ কোনটো প্ৰকৃত ভগ্নাংশ। প্ৰকৃত ভগ্নাংশ কোনবিলাক, যিবিলাকৰ হৰটো ডাঙৰ আৰু লবটো সৰু। যিবিলাকৰ হৰ ডাঙৰ লব সৰু সেইবোৰক প্ৰকৃত ভগ্নাংশ বোলে। ইয়াৰ ভিতৰত কোনটোৰ হৰটো ডাঙৰ আছে আমি চালেই হ'ল। প্ৰথমটোত যদি চাওঁ 1/2, সেইটো প্ৰকৃত ভগ্নাংশ হয়। বাকী 3/2 ওপৰটো ডাঙৰ আছে, তো ওপৰটো ডাঙৰ আছে, ওপৰটো ডাঙৰ আছে, এইকেইটা নহয়। তো শুদ্ধ উত্তৰ অপশ্যন এ শুদ্ধ। কুৱেশ্যন নম্বৰ 46, কুৱেশ্যন নম্বৰ 46টো তোমালোকে নিজে ঘৰত কৰি চাবা। চুঙাৰ ব্যাস দিয়া হৈ আছে, আয়তন দিয়া হৈ আছে, চুঙাটোৰ উচ্চতা এইচটো উলিয়াব লাগে। তো নিজে ঘৰত এবাৰ ট্ৰাই কৰি চাবা, কৰি পেলাই মোক কমেণ্ট কৰি জনাই দিবা। কুৱেশ্যন নম্বৰ 47টো চাওঁ কিমান আছে, তলৰ কোনটো 60ৰ উৎপাদক নহয় সুধিছে। তো 2টো উৎপাদক হয়, 4টো উৎপাদক হয়, আৰু 6টো উৎপাদক হয় নে নহয়। 6দি 6 এগুণ 6 হ'ব, আৰু 8, 6টো উৎপাদক নহয়। 17দি হয়নে, এইটো উৎপাদক হয়। তেতিয়াহ'লে শুদ্ধ উত্তৰ হ'ব আমাৰ অপশ্যন নম্বৰ চি 6। 48, 7ৰ প্ৰথম 4টা গুণিতক সুধিছে। প্ৰথম 4টা গুণিতক মানে 7ৰ লগত 1 পূৰণ কৰিলে কিমান পায়, 7, 7 2 গুণ 14, 7 3 গুণ 21, 7 4 গুণ 28, এনেকৈ গোটেইকেইটা য'ত আছে সেইটোৱে হ'ব, সেইটো শুদ্ধ উত্তৰ। 49টো কি আছে চাওঁ, 0.9 আৰু 0.008 পূৰণ কৰিব দিছে। একেবাৰে সহজ, 9 আৰু 8 পূৰণ কৰিলে কিমান পাম, 72 পাম। তাৰপিছত দশমিক পিছত কেইটা ঘৰ আছে চাব লাগে তাত। ইয়াত এটা ঘৰ আছে, ইয়াত দশমিকৰ পিছত 3টা ঘৰ আছে, তাৰমানে এটা আৰু 3টা কিমান হ'ল, 4টা। তো কোনটোত আছে অপশ্যন, এইটোত শুদ্ধ, 0.0072, এইটোৱে শুদ্ধ উত্তৰ। ইমান দীঘল পূৰণ কৰি থকাৰ প্ৰয়োজন নাই। এটা ডিভিজনৰ মৌলৰ সংখ্যা সুধিছে, মৌলৰ সংখ্যা 6টা হ'ব। কেনেকৈ হয়, বাহু আছে 3ডাল, তাৰপিছত আমাৰ কি থাকে, কোণ থাকে 3টা, গতিকে 6টা হ'ব। কুৱেশ্যন নম্বৰ 51, তলৰ কোনটো অযুগ্ম সংখ্যা নহয়, এইটো আৰু ক্লাছ 2 3 কথা। অযুগ্ম নোহোৱা কোনটো আছে, এইটো লাষ্টত যদি 0 2 4 6 8 থাকে তেতিয়াহ'লে যুগ্ম হয়। তাৰ বাহিৰে বাকীকেইটা 1 3 5 7 9 এইকেইটা থাকিলে অযুগ্ম হয়। তো এইকেইটাত আছে গোটেইকেইটাতে এটা অপশ্যন শুদ্ধ হ'ব, জাষ্ট লাষ্টৰ অপশ্যনটোত 0 আছে, গতিকে সেইটো শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 52, 5জন মানুহে 10 দিনত কাম এটা কৰে, এজন মানুহে কিমান দিনত কৰিব, নিশ্চয়কৈ বেছিয়ে সময় লাগিব। তো এজনে যিমান দিনত কৰিব, 5জনে কম দিনত কৰিব। তো একো কৰিব নালাগে, ডাইৰেক্ট পূৰণ কৰি দিলে হ'ল, 5 10 গুণ কিমান, 50। তো শুদ্ধ উত্তৰ হ'ব আমাৰ 50 days। কুৱেশ্যন নম্বৰ 53, 9ৰ প্ৰথম 5টা গুণিতকৰ গড় কিমান উলিয়াব দিছে। গড় উলিয়াব দিছে, 9ৰ প্ৰথম 5টা সংখ্যা আমাৰ কি কি আছিলে, 9, তাৰপাছত কিমান আছে 18, 27, আৰু কিমান আছিলে 36, আৰু 45, ডিভাইডেড বাই কিমান হ'ব, 5 হ'ব। ওপৰৰ গোটেইকেইটা যোগ কৰি চাওঁ কিমান হয়, 135 হ'ব, তলত 5, 135ক 5দি হৰণ কৰি দিলে হ'ল, কিমান হ'ব, 5 2 গুণ 10, আৰু 5 7 গুণ 35, তাৰমানে 27। অপশ্যন নম্বৰ বিটো শুদ্ধ, 27। কুৱেশ্যন নম্বৰ 54, তলত উল্লেখ কৰা সংখ্যাবোৰৰ ভিতৰত অমিলটো বাচিব দিছে। তো 25 এটা বৰ্গ সংখ্যা, 36 বৰ্গ সংখ্যা, 64 বৰ্গ সংখ্যা, কিন্তু 78টো বৰ্গ সংখ্যা নহয়। তেতিয়াহ'লে শুদ্ধ উত্তৰ আমাৰ কোনটো হ'ব, অপশ্যন নম্বৰ ডিটো। কুৱেশ্যন নম্বৰ 56, এই দুটা কি কৰিব দিছে, বিয়োগ কৰিব দিছে। বিয়োগ কৰিবলৈ আমি লসাগু ল'ব লাগিব। 8 আৰু 11ৰ লসাগু 8 হ'ব। 7ৰ লগত কিমান পূৰণ কৰিম, 11, 77, 8ৰ লগত 8 পূৰণ কৰিম 64, তলত আহিব আমাৰ 88, আৰু ওপৰত 77ৰ পৰা 64 মাইনাছ কৰিলে কিমান হ'ব, 7ৰ পৰা 4 গ'লে 3, আৰু 7ৰ পৰা 6 গ'লে 1, ওপৰত 13 কোনটোত আছে, অপশ্যন নম্বৰ বি।
কুৱেশ্যন নম্বৰ 57 2994ক এইটো দি হৰণ কৰিব দিছে 170 পায় তেন্তে হ'লে 29.94ক 1.45 এ হৰণ কৰিলে কিমান পাব সুধিছে তো ইয়াতে উত্তৰটো দিয়াই হৈ আছে যদিও দেখাত কিবা কিবি লাগিছে কিন্তু উত্তৰটো দিয়াই হৈ আছে ইয়াতে 0.5 আছিল এটা ঘৰ আছিলে আৰু তেতিয়া উত্তৰ কি আহিছিলে 0 আহিছিলে মানে পইণ্টৰ পিছত সংখ্যা নাছিলে তো ইয়াতে পইণ্টৰ পিছত কেইটা ঘৰ আছে চাওঁ ইয়াতো দুটা আছে ইয়াতো দুটা আছে তাৰ মানে কি হ'ল ইয়াৰ পৰা দুটা নাইকিয়া হ'ব ইয়াৰ পৰা দুটা নাইকিয়া হ'ব কমি যাব অৰ্থাৎ নাইকিয়া হৈ যাব সম্পূৰ্ণ তেতিয়া আমাৰ কি হ'ব সম্পূৰ্ণ যেতিয়া নাইকিয়া হ'ব ইয়াত আছিল এটা থাকোঁতে দশমিক নাছিল তো এটাও যেতিয়া নাথাকিব দশমিক আহিব আমাৰ উল্টাকৈ আহিব এটা আহি যাব তাৰমানে অপশ্যন চিটো শুদ্ধ হ'ব তুমি নিজে কৰি চাবা কৰিলে গম পাবা 58 এজন দোকানীয়ে এটা বস্তুৰ কিনা দামতকৈ 30% বৃদ্ধি কৰে বিক্ৰীৰ সময়ত 10% হ্ৰাস কৰে প্ৰথম 30% বৃদ্ধি কৰিছে আকৌ বিক্ৰীৰ সময়ত 10% কি কৈছে হ্ৰাস কৰিছে তেনেকুৱা অংক মই মোৰ আগৰ ভিডিঅ'ত দিয়াই হৈ আছিলে 30 আকৌ -10 হ'ব প্লাছ 30 × 10 হ'ব 30 আৰু 10 পূৰণ কৰিলে কিমান হয় সেইটো লিখিব লাগিব 300 আৰু তলত আমাৰ 100 কটাকটি কৰিম ওপৰত থাকিলে 3 30 পৰা 10 গ'লে কিমান থাকিব 30 পৰা 10 গ'লে 20 থাকিব আৰু 20ৰ লগত এইটো প্লাছ হ'ব নে মাইনাছ হ'ব এইটো চিন্তা কৰিব লাগে 30টো আছিলে আমাৰ প্লাছত আৰু যেটো 10 আছিল এটো হ্ৰাস হৈছিল গতিকে মাইনাছত গতিকে এনসাৰটো টোটেলটো কি হ'ব মাইনাছ হ'ব 20ৰ পৰা 3 বিয়োগ কৰিব লাগে 17 এই অংকটো যদি ভালকৈ বুজিব বিচৰা তেতিয়াহ'লে মোৰ আগৰ ভিডিঅ'ত আছে মই লিংকত দি দিম তাই চাই ল'বা এবাৰ 59ত আহিলোঁ এডাল ৰেখাৰ শেষ বিন্দুৰ সংখ্যা বুলি কৈছে আমাৰ কি আছিলে প্ৰথম ৰশ্মি আছিলে ৰেখা বুলি ক'লে দুইটা সাইডে যায় ৰশ্মি বুলি ক'লে এটা সাইডে আৰু ৰেখাখণ্ড বুলি ক'লে দুইটা সাইডে বন্ধ হৈ থাকে মানে সীমিত হৈ থাকে তা এডাল ৰেখা হৈছে আমাৰ ৰেখাৰ প্ৰান্তবিন্দু আছে জানো শেষ বিন্দু নাই দুইফালে গতি কৰি আছে গতিকে 0 হ'ব অপশ্যন এ শুদ্ধ 59 টো এ 60 কুৱেশ্যন নম্বৰত কি আছে চাওঁ ট্ৰেপিজিয়ামৰ কথা কৈছে উচ্চতা দিয়া হৈছে 8 আৰু বাহুডালৰ সমষ্টি 16 দিয়া হৈছে কালি উলিয়াব আছে কালি উলিওৱা সূত্ৰ আছিলে আমাৰ হাফ ইনটু যেটো আমাৰ উচ্চতা দিয়া আছে হেতু পূৰণ সমান্তৰাল বাহুডালৰ যোগফল এটা পূৰণ কৰি দিলে হ'ল 2 এদি 8ক কেইবাৰ যায় 2 এদি 8ক 4 বাৰ যায় 4 আৰু 16 পূৰণ কৰিলে 64 অপশ্যন নম্বৰ ডি আমাৰ শুদ্ধ উত্তৰ হ'ব এতিয়া আমি ইভিএছ পাৰ্টটো কৰিব ওলাইছো ইভিএছ পাৰ্টত মই ইমান বিশেষ বৰ্ণনা কৰি নাথাকো ডাইৰেক্ট উত্তৰবোৰ কৈ যাম 61 কি হ'ব ইন্টেলিজেন্ট কোটিয়েন্ট শব্দটোৰ পৰিচয় কৰাই দিয়া মানুহজনৰ নাম সুধিছে এটোটো মুখস্থ কৰিবলগীয়া কথা এটো বি হ'ব আমাৰ শুদ্ধ উত্তৰ 62 শৰীৰৰ খৰজিয়া বৃদ্ধি আৰু বিকাশৰ পৰ্যায় হ'ল কোনটো কালত মানে খৰতকীয়াকৈ বৃদ্ধি হয় আৰু বিকাশ হয় সেই পৰ্যায়টো সুধিছে আমাৰ অপশ্যন সি হ'ব কৈশোৰকালত দ্ৰুতগতিত কি হয় বৃদ্ধি হয় 63 মনৰ ধাৰণা কৌশল বা মনোদৃষ্টি এজনৰ পৰা আন এজনলৈ পৰ্যাবসিত হোৱা কাৰ্যক কোৱা হয় কি বুলি কোৱা হয় এটো আমাৰ অপশ্যন নম্বৰ সি টো শুদ্ধ হ'ব সংযোগ বুলি কোৱা হয় তোমালোকে ভাবিছা চাগে যে পৰিবেশৰ প্ৰশ্ন বুলি কৈ বেলেগ প্ৰশ্ন হৈ আহিলে আসলতে পৰিবেশৰ প্ৰশ্নই হয় এইকিটা আমাৰ পেডাগোগিৰ প্ৰশ্ন বুলি কোৱা হয় পৰিবেশৰ পাৰ্টটোৰে পেডাগোগিৰ প্ৰশ্ন Question number 64 দেশৰ ভিতৰত সবাতকৈ বেছি অৰণ্য থকা ৰাজ্যখনৰ নাম সুধিছে 64 টোৰ অপশ্যন মধ্যপ্ৰদেশটো শুদ্ধ হ'ব 65 তলৰ কোনটো অঞ্চল ভাৰতৰ বদ্বীপীয় উদ্ভিদ অঞ্চলৰ অন্তৰ্গত নহয় তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ উডুপি Question number 66 চিপকো আন্দোলন আৰম্ভ হোৱা ঠাইখন এখন সকলোৱে জানে চাগে আমি সৰুতে পাই আহিছিলো ঝাৰখণ্ডত হৈছিলে 67 ৰাজ্যৰ ৰাজ্যপালজনক নিযুক্তি দিয়াৰ আগতে কাৰ লগত আলোচনা কৰাটো বাধ্যতামূলক তে এটো হ'ব আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী যিজন থাকে তেখেতৰ লগত আলোচনা কৰি লয় তাৰ পিছতহে ডিসিশন লোৱা হয় 68 ভাৰতবৰ্ষৰ নিয়ন্ত্ৰক আৰু মহালেখা পৰীক্ষকক কোনে নিযুক্তি দিয়ে এটো অপশ্যন নম্বৰ এ ৰাষ্ট্ৰপতিয়ে দিয়ে 69 ভাৰতৰ সংবিধান কোন ধৰণৰ নাগৰিকতা প্ৰদান কৰে সুধিছে তো সকলোৱে জানে একক নাগৰিকত্ব থাকে আমাৰ দেশত 70 অশোক মেহতা কমিটিৰ ৰিকমেণ্ডজন মতে কি প্ৰতিষ্ঠা হৈছিল মণ্ডল পঞ্চায়ত প্ৰতিষ্ঠা হৈছিল 71 টো কি হ'ব কিট প্ৰটোকল কিহৰ লগত জড়িত সুধিছে জলবায়ু পৰিৱৰ্তনৰ লগত কিট প্ৰটোকলটো ব্যৱহাৰ কৰা হয় শব্দটো 72 গলিত ধাতুৰ পৰা নিৰ্গত হোৱা বাষ্পক কোৱা হয় ফিউম বুলি কোৱা হয় 73 তলৰ কোনখন নদীক সৌৰ অফ বিহাৰ বুলি কোৱা হয় বি কুচি হ'ব বানপানী কাৰণে কোৱা হয় এনেকৈ সেউজ বিপ্লৱৰ প্ৰধান গ্ৰহ দিউতা কোন আছিলে সুধিছে আমাৰ এম এছ স্বামীনাথন আছিলে 75 টো কি হ'ব
তলৰ কোনবিধ যন্ত্ৰৰ সহায়ত ধানৰ আৰ্দ্ৰতা জোখা হয় ধানৰ আৰ্দ্ৰতা জুখিবৰ বাবে মাইচাৰ মিটাৰ ব্যৱহাৰ কৰা হয় 76ত কি আছে চাওঁ দেশ কুকি জনজাতিৰ এটা শস্য চপোৱা উদ্ভিদ মিম কুট উৎসৱ এইটো আছিলে 77 তলৰ কোনবিধ আইচিটি সামগ্ৰী নহয় সুধিছে আইচিটি সামগ্ৰী বাতৰি কাগজটো হয় স্মাৰ্ট বোৰ্ডো হয় আৰু মোবাইল ফোনো হয় তো ওপৰৰ এটাও নহয় মানে গোটেইকেইটা হয় আচলতে ওপৰৰ গোটেইকেইটাই শুদ্ধ বুলি ক'ব লাগিছিল অপশ্যন নাম্বাৰ আমি ডিটোৱে টিক কৰিম 78 কি আছে অসমত থকা বায়োস্ফিয়াৰৰ ৰিজাৰ্ভ সংখ্যা কিমান আছে সুধিছে আমাৰ দুখন আছে 79ত কি আছে চাওঁ স্পেচিয়েল এডুকেশ্যন জড়িত হয় কাৰ লগত জড়িত হয় সুধিছে 79টোত আমাৰ বিশেষভাৱে সক্ষম শিশুসকলৰ শিক্ষাৰ লগত স্পেচিয়েল এডুকেশ্যন ব্যৱহাৰ কৰা হয় কুৱেশ্যন নম্বৰ 80 অৱচেতন মনৰ কাৰ্যসমূহ জানিবৰ বাবে উত্তম কোনটো সুধিছিলে প্ৰজেক্টিভ কৌশল 81 শক্তি পিৰামিডৰ কি দেখা যায় সুধিছে খাদ্য পুটসমূহ আৰু ইয়াৰ দৈনিক প্ৰয়োজন এইটো দেখা পোৱা নাযায় ইয়াত ওপৰা ওপৰিকৈ থকা খাদ্য শৃংখল এইটো নহয় এটা খাদ্য জগতৰ পৰা আন এটা জগতলৈ গতি কৰা শক্তিৰ পৰিমাণ হয় শক্তিৰ পৰিমাণটো আমি গম পোৱা যায় ইয়াৰ পৰা মই গোটেই পিছৰটো নাচাওঁ আৰু 82টো কি হ'ব চাওঁ তলৰ কোনবিধ বেমাৰ খচৰা বেমাৰ নহয় বুলি সুধিছে H2 হয়নে খচৰা বেমাৰ নহয় সুধিছে আমাৰ অপশ্যন চি হ'ব জেপথেলমিয়াটো নহয় H2 হয় খচৰা বেমাৰ হয় এইটো H2 খচৰে তাৰপিছত হেপাটাইটিছ B2 হয় ওপৰৰ এটাও নহ'ব তো ভুলেই হ'ব কাৰণ এইটো আমাৰ খচৰিত হোৱা বেমাৰ হয় 83 দেহৰ তেজ গোট মৰা কাৰ্য ভিটামিন কে আমাক তেজ গোট মৰাত সহায় কৰে 84 OMR ৰ সম্পূৰ্ণ নামটো OMR আমি সদায় ব্যৱহাৰ কৰি থাকোঁ তাৰ অৰ্থ হৈছে অপটিকেল মাৰ্ক ৰিডাৰ 85টোত কি আছে চাওঁ 36 নং সাংবিধানিক সংশোধনৰ লগত জড়িত কোন আছে সুধিছে তো ইয়াতে আমাৰ ছিকিমখন আছিলে 86ত কি কৈছে সংবিধানৰ কোনটো অংশই পঞ্চায়তৰ ব্যৱস্থা প্ৰতিষ্ঠা কৰা অংশটো আছিলে আমাৰ ৰাজ্যৰ নীতি নিৰ্দেশক সিদ্ধান্ত 87টো চাওঁ 87টোত ভাৰতৰ অক্ষাংশৰ বিস্তৃতি হৈছে সুধিছে তো ইয়াতে অপশ্যন এটো শুদ্ধ হ'ব 88 তলৰ কোনবিধ উন্নত জাতৰ ধানে 2 সপ্তাহ পৰ্যন্ত পানীত জীয়াই থাকে আৰু বানপানী সহনশীল জাত হিচাপে উন্নীত কৰা হৈছে তো ইয়াৰ উত্তৰটো হ'ব আমাৰ বিনা ধান 11 89টো কি আছে জৈৱিক সাৰে হ্ৰাস কৰিব পৰা প্ৰদূষণ হ'ল কি মাটি প্ৰদূষণ ৰোধ কৰে বায়ু প্ৰদূষণ ৰোধ কৰে পানী প্ৰদূষণ গতিকে ওপৰৰ আটাইকেইটা শুদ্ধটোত আমি টিক মাৰ্ক দিম যিহেতু গোটেইকেইটা শুদ্ধ হয় লাষ্টত কুৱেশ্যন নম্বৰ 92টোত কি আছে চাওঁ 2011 লোকপিয়ল অনুসৰি অসমৰ শিক্ষিত মহিলাৰ হাৰ সুধিছে তো ইয়াৰ শুদ্ধ উত্তৰ আমাৰ 66.27 হ'ব তে 2021 চনৰ টেটৰ প্ৰশ্নখনৰ মেথছ আৰু পৰিৱেশৰ এইখিনিয়ে আছিলে বাকি পাৰ্টকেইটা আমি পিছত কৰিম এইখিনি অকল টেট পৰীক্ষাৰ কাৰণেহে লাগিব যে এনেকুৱা নহয় যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে এনেধৰণৰ অংকই আহে আৰু এনেধৰণৰ জিকেট এনেধৰণৰ কুৱেশ্যন কিছুমানে আমি দেখা পাওঁ পেডাগোগিক কুৱেশ্যনকেইটা নাহে বাৰু ঠিক আছে আজিলৈ এইখিনি আছিলে ধন্যবাদ